মৰমৰ ছাত্ৰছাত্ৰীসকল, আজি আমি ৰসায়নৰ কিছুমান প্ৰাথমিক ধাৰণা এই চেপ্টাৰটোৰ 1.21 কৰি দিম। এইটো চাগে 21 নম্বৰ ভিডিঅ' হ'ব। চ' তোমালোকে ভালদৰে চাই থাকিবা। হৈ গ'ল, আমাক কৈছে দ্য ফলোয়িং ডাটা আৰ অবটেইন ৱেন ডাই নাইট্ৰজেন এণ্ড ডাই অক্সিজেন ৰিয়েক্ট টুগেডাৰ টু ফ্ৰম ডিফাৰেণ্ট কম্পাউণ্ডছ। মানে ডাই নাইট্ৰজেন আৰু ডাই অক্সিজেনে লগ লাগি উৎপন্ন কৰা বিভিন্ন যৌগৰ বাবে তলৰ তথ্যখিনি পোৱা গৈছে। এই তথ্যখিনিৰ ওপৰত ভিত্তি কৰি কিনে আমি প্ৰশ্ন উত্তৰবিলাক কৰিব লাগিব। এতিয়া তোমালোকে চোৱা চৈটো ইয়াত যৌগ 1, 2, 3, 4 দিয়া আছে, ডাই নাইট্ৰজেনৰ ভৰটো দিয়া আছে আৰু ডাই অক্সিজেনৰ ভৰটোও দিয়া আছে। মাছ অফ ডাই নাইট্ৰজেন, মাছ অফ ডাই অক্সিজেন দিয়া আছে। এতিয়া আমাক প্ৰশ্নটো কি সুধিছে তোমালোকে ভালদৰে চোৱা। আমাক সুধিছে যে এই তথ্যখিনিয়ে কোনটো ৰাসায়নিক সংযোগৰ সূত্ৰ মানি চলে দেখুওৱা আৰু সূত্ৰটো লিখা। তো এইখিনিৰ পৰা আমি কি কেনেকৈ কৰিম তোমালোকে প্ৰশ্নটো ভালদৰে চাই লোৱাচোন। হৈ গ'ল, হুইচ ল অফ কেমিকেল কম্বিনেশ্যন ইজ, তো এইটো প্ৰশ্নটো দিছে। তো ভালদৰে প্ৰশ্নটো পঢ়ি লোৱা। এতিয়া আমি কৰিম ইয়াতে। হৈ গ'ল, এতিয়া আমি এইটোৰ কি কৰিম, আমি চলিউশ্যন কেনেকৈ কৰে আমি সেইটো চাই লওঁ। চ' তোমালোকে চোৱা, এতিয়া মাছ অফ নাইট্ৰজেন দিয়া আছে 14, 14, 28, 28 দিয়া আছে আৰু মাছ অফ অক্সিজেন দিয়া আছে 16, 32, 32, 80। হৈ গ'ল, এতিয়া মই ইয়াত এটা ৱৰ্ড লিখিছোঁ, ফিক্সিং দ্য মাছ অফ ডাই নাইট্ৰজেন এছ 28 গ্ৰাম। তাৰমানে এনেকুৱা প্ৰশ্নত তুমি কি কৰিব লাগিব, এটাৰ মাছটো ফিক্স কৰি ল'ব লাগিব। যেনে ইয়াৰে মাছটো আমি ফিক্স কৰি ল'ম, কিমান গোটেইকেইটাৰে মাছ কিমান বনাই ল'ম, 28 গ্ৰাম বনাই ল'ম, ফিক্স কৰি ল'ম। এতিয়াতো এইটো 14 আছে, তো 14 হ'ব লাগিলে ইয়াক কিহেৰে পূৰণ কৰিব লাগিব, 2ৰে পূৰণ কৰিব লাগিব, কৰিলে কিমান হৈ যাব, ই 28 গ্ৰাম হৈ যাব। হৈ গ'ল, আৰু ইউ 14 হৈ আছে, ইয়াকো আমি কিহেৰে পূৰণ কৰিব লাগিব, 2ৰে পূৰণ কৰিলে ইউ কিমান হৈ যাব, 28 গ্ৰাম হৈ যাব। হৈ গ'ল, এতিয়া চোৱা, এইটোতো 28 গ্ৰাম হ'ল, এইটোতো 28 গ্ৰাম হ'ল, এইটোতো 28, এইটোতো 28, গোটেইকেইটাৰ মাছটো ফিক্স কৰি ল'লোঁ, ছেম বনাই ল'লোঁ। হৈ গ'ল, এতিয়া ইয়াক যদি 2ৰে পূৰণ কৰা, তেতিয়াহ'লে ইয়াৰ মাছটোকো কিহেৰে পূৰণ কৰিব লাগিব, 2ৰে পূৰণ কৰিব লাগিব, কৰিলে কিমান, 16 দুগুণ কিমান হ'ল, 32, তোমালোকৰ কিমান হ'ব, গ্ৰাম হৈ যাব, 32 গ্ৰাম হৈ যাব। হৈ গ'ল, ঠিক সেইদৰে ইয়াক আমি 2ৰে পূৰণ কৰিছিলোঁ, নহয় ইয়াকো 2ৰে পূৰণ কৰিব লাগিব, কৰিলে কিমান হ'ব, 64 গ্ৰাম হৈ যাব। হৈ গ'ল, বাকীকেইটাক পূৰণ কৰিব নালাগে, কাৰণ এইফালে পূৰণ কৰা নাই, এইফালে পূৰণ কৰিব নোৱাৰা। হৈ গ'ল, এতিয়া তুমি কি বুজি পালা, লেফ্ট ছাইডৰ যিমান নাইট্ৰজেনৰ যিটো মাছ আছে ফিক্স কৰি ল'লোঁ, 28, 28, 28, 28 কৰি ল'লোঁ। হৈ গ'ল, এতিয়া ৰাইট ছাইডে যিটো অক্সিজেনৰ যিবিলাক মাছ আছে, সেই মাছবিলাকৰ কি কৰা তুমি এইবাৰ ৰেচিঅ' উলিয়াই লোৱা। হৈ গ'ল, প্ৰথমতে কিমান গ্ৰাম আছে কোৱা, 32 গ্ৰাম, হয়নে নহয়, তাৰপিছত কিমান গ্ৰাম আছে, 64 গ্ৰাম, তাৰপিছত কিমান গ্ৰাম আছে কোৱা, 32 গ্ৰাম, তাৰপিছত কিমান গ্ৰাম আছে, 80 গ্ৰাম আছে। হৈ গ'ল, 80 গ্ৰাম থাকিলে, এতিয়া 16 দি কাটাছোঁ, 16 দি ইয়াক 2বাৰ যাব, 16 দি 4বাৰ যাব ন, 16 দি কিমান বাৰ যাব, আকৌ ইয়াত 2বাৰ যাব, আৰু 16 দি ইয়াত কিমান বাৰ যাব, 5বাৰ যাব। হৈ গ'ল, 5বাৰ যাব। তো এতিয়া চোৱা, এইটো এটা যিটো এটা আমি ৰেচিঅ' পালোঁ, সেই ৰেচিঅ'টো এটা চিম্পল হোল নাম্বাৰ ৰেচিঅ', চিম্পল হোল নাম্বাৰ ৰেচিঅ' বুলি কয়, এটা পূৰ্ণ সংখ্যাৰ, এটা সৰল পূৰ্ণ সংখ্যাৰ অনুপাত বুলি কয় ইয়াক। যদি এনেকুৱা সৰল পূৰ্ণ সংখ্যাৰ অনুপাত ওলায়, তেতিয়াহ'লে গুণানুপাত সূত্ৰ মানি চলে বুলি কোৱা হয়। তো এই সূত্ৰটো হ'ল এইটো, এতিয়া তোমালোকে চাব লাগিব, গুণানুপাত সূত্ৰ মানি চলিব। হৈ গ'ল, ল অফ মাল্টিপল প্ৰপৰশ্যন বুলি কয়, ল অফ মাল্টিপল প্ৰপৰশ্যন সূত্ৰটো মানি চলিব। আৰু এই সূত্ৰটো মই লিখিও দিছোঁ, ইংৰাজী অসমীয়া দুয়োটাতে লিখি দিছোঁ, হ'ব।